হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ফুলকবিৰে বনোৱা পকৰি এটা টেষ্টি ৰেচিপি আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। ফুলকবিৰে বনোৱা মচমচীয়া এই পকৰিটো গধূলি চাহকাপৰ লগত খাবলৈ খুবেই সোৱাদ লাগে আৰু কেতিয়াবা আপোনালোকে গৰম গৰম ভাত দালিৰ লগতো এই পকৰিটো বনাই খাব পাৰে। আশা কৰোঁ আপোনালোকে আজিৰ ৰেচিপিটো নিশ্চয় ভাল পাব। ফুলকবিৰ পকৰি বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই অলপ ফুলকবি মিডিয়াম সাইজত টুকুৰা টুকুৰা কৰি কাটি লৈছোঁ। এইখিনি ফুলকবিৰে মই 4জন মানুহৰ কাৰণে পকৰি বনাম। আপোনালোকে নিজৰ প্ৰয়োজন অনুসাৰে ফুলকবিৰ পৰিমাণ কম বেছি কৰি ল'ব পাৰে। এইফালে চচপেন এটাত অলপ পানী উতলিব দিছোঁ। ইয়াতে ফুলকবিৰ টুকুৰাখিনি দি ল'লোঁ। এইখিনি 5-6 মিনিটমান অলপ সিজাই ল'ম। আপোনালোকে চচপেনৰ ঢাকনিখন লগাই দি ফুলকবিখিনি সিজিব দিব পাৰে। 6 মিনিটমান পিছত এয়া ফুলকবিখিনি সিজি আহিছে। চুৰি এখনেৰে অলপ চাই লৈছোঁ। এই ফুলকবিখিনি কিন্তু খুব বেছিকৈ সিজাই ল'ব নালাগে, অলপ সিজাই ল'লেই হৈ যাব। এতিয়া এইখিনি পানীৰ পৰা বাটি এটাত উঠাই লওঁ। এই ফুলকবিখিনি মই ঠাণ্ডা হোৱাৰ পিছত ব্যৱহাৰ কৰিম। এয়া ফুলকবিখিনি ঠাণ্ডা হৈ পৰিছে আৰু ফুলকবিৰ পানীখিনিও ভালদৰে শুকাই গৈছে। এতিয়া এইখিনি চুৰি এখনেৰে অলপ সৰু সৰু টুকুৰা কৰি কাটি লওঁ। এনেকৈ ফুলকবিখিনি সৰু সৰুকৈ কাটি ল'লে পকৰি বনাবলৈ ভাল হয়। এয়া ফুলকবিখিনি এনেকৈ কাটি ল'লোঁ। এতিয়া ইয়াতে এয়া এটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি লৈছোঁ। মিহিকৈ কাটি লোৱা 2টা কেঁচা জলকীয়া দিছোঁ। অলপ মিহিকৈ কাটি লোৱা ধনিয়া পাত দিলোঁ। এয়া আদা নহৰু পেষ্ট আধা চামুচ দিছোঁ। হালধি এচামুচৰ 3/4 এভাগ দিলোঁ। জিৰা গুড়ি এচামুচৰ 3/4 এভাগ দিছোঁ। আধা চামুচ জলকীয়া গুড়ি দিলোঁ। চাট মছলা আধা চামুচ দিছোঁ। এয়া নিমখ অলপ সোৱাদ অনুসৰি দি দিলোঁ। এতিয়া এইখিনি ভালদৰে এবাৰ মিলাই লওঁ। পকৰিৰ এই মিশ্ৰণটো মই পানী ব্যৱহাৰ নকৰাকৈ বনাম। এয়া দেখিছেনে, পিঁয়াজ আৰু নিমখৰ পৰা ওলোৱা পানীৰ বাবে মিশ্ৰণটো অলপ ভিজা ভিজা হৈ পৰিছে। এতিয়া এয়া আধা কাপ বেচন মিশ্ৰণটো দি ল'লোঁ। লগতে 4 চামুচমান পিঠাগুড়ি দি লৈছোঁ। এয়া মই পেকেটৰ পিঠাগুড়িটো ব্যৱহাৰ কৰিছোঁ। এতিয়া আকৌ গোটেইখিনি ভালদৰে মিলাই ল'ম। পিঠাগুড়ি বা চাউলৰ গুড়ি নাথাকিলে নিদিয়াকৈ আপোনালোকে বনাব পাৰিব। পিঠাগুড়ি অলপ মিলাই দিলে পকৰিকেইটা কিন্তু ধুনীয়া মচমচীয়া হয়। এইখিনি ভালদৰে মিলাই ল'লোঁ। এতিয়া এয়া এটা কণী পকৰি মিশ্ৰণটো দি ল'লোঁ। আকৌ এবাৰ মিশ্ৰণটো সানি মিলাই ল'ম। ফুলকবিৰ এই পকৰি মিশ্ৰণটোত মই পানী একেবাৰে ব্যৱহাৰ নকৰাকৈ বনাইছোঁ, কিন্তু আপোনালোকে ইয়াতে কণী ব্যৱহাৰ কৰিব নিবিচাৰিলে পকৰি মিশ্ৰণটোত অলপ অলপ পানী মিলাই লৈও বনাব পাৰে। পানীখিনি দিওঁতে কিন্তু একেবাৰে অলপ অলপকৈ দি ল'ব লাগে, নহ'লে মিশ্ৰণটো বেছি পনীয়া হৈ যাব পাৰে। ফুলকবিৰ পকৰি বনাবলৈ মিশ্ৰণটো অলপ শুকানকৈ বনাই ল'ব লাগে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এইখিনি মই ভালদৰে সানি ল'লোঁ। এয়া চাওক, পকৰি বনাবলৈ মিশ্ৰণটো এনেকুৱা হ'লে হৈ যাব। এতিয়া পকৰিখিনি ভাজি ল'ম। এইফালে পকৰি ভাজিবলৈ পেন এখনত ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ। এয়া তেলখিনি গৰম হৈ আহিছে। গেছৰ ফ্লেমটো অলপ কমাই তেলখিনি ঠাণ্ডা হ'বলৈ দিম। এতিয়া অলপ অলপ ফুলকবিৰ পকৰিৰ মিশ্ৰণ তেলত দি ল'ম। পকৰিখিনি এতিয়া এটা ফালে 2 মিনিটমান ভাজিব দিম। 2 মিনিটমান হৈ গৈছে। পকৰিখিনি আনটো ফালে ওলটাই দি লৈছোঁ। পকৰিখিনিৰ এটা ফালে অলপ অলপ ৰঙচুৱা হৈ আহিছে। এতিয়া আনটো ফালেও পকৰিখিনি 2-3 মিনিটমান কম জুইত ভাজিব দিম। এনেকৈ পকৰিখিনি ওলোটাই ওলোটাই দুয়োটা ফালে অলপ ৰঙচুৱা হোৱালৈ ভাজিব দিম। 6-7 মিনিটমান ভজা হোৱাৰ পিছত পকৰিখিনি মচমচীয়া আৰু ৰঙচুৱা হৈ আহিছে। পকৰিখিনি আমাৰ ভজা হৈ গৈছে। এইখিনি তেলৰ পৰা এতিয়া উঠাই ল'ম। এয়া গৰমে গৰমে ফুলকবিৰ পকৰি প্লেট এখনত লৈ লৈছোঁ। এইদৰে বনোৱা ফুলকবিৰ পকৰি খুব ধুনীয়া মচমচীয়া হয়। পকৰি এটা ভাঙি দেখুৱাইছোঁ। ফুলকবিৰ পকৰি আগতে যদি আপোনালোকে এইদৰে বনোৱা নাই, এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে আৰু আজিৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।